প্রায় এবছর ধরে কারারুদ্ধ হয়ে থাকা কৃষক নেতা অখিল গগৈ বিনা শর্তে মুক্তি দিয়ার দাবিত খুকুরপাড়ে নগাঁও প্রতিবাদ সাব্যস্ত করে কৃষক মুক্তি সংগ্রাম সমিতি আর ছাত্র মুক্তি সংগ্রাম সমিতিয়ে। নগাঁও চহৰৰ বিভিন্ন প্ৰান্তত বেনাৰ পোষ্টাৰ আৰি সংগঠন দুটাই চৰকাৰ বিৰোধী শ্লোগানেৰে পৰিৱেশ উত্তাল কৰি তোলে। লগতে ছাত্ৰ মুক্তি আৰু কৃষক মুক্তি সংগ্ৰাম সমিতিয়ে দেৱাল অংকনৰ বাবে শিল্পীক গ্ৰেপ্তাৰ কৰা কাৰ্যক গৰিহণা প্ৰদান কৰে। অখিল গগৈক আমি মুক্তি বিচাৰিছোঁ। আজি গণতন্ত্ৰক ৰক্ষা কৰিবলৈ মই অসমৰ জনসাধাৰণক আমি আহ্বান জনাইছোঁ। আজি ছাত্ৰ মুক্তি সংগ্ৰাম সমিতি নগাঁও তৰফৰ পৰা আমি অখিল গগৈ মুক্তিৰ কাৰণে আমি ইয়াত থিয় হৈছোঁ। আজি আমি গণতন্ত্ৰ, আমাৰ এখন সংবিধানে দিয়া গণতন্ত্ৰ, আমাৰ আমি অধিকাৰ হেৰুৱাই পাইছোঁ। আজি শিল্পীয়ে ছবি আঁকিব নোৱাৰে, গায়কে গান গাব নোৱাৰে, বিজেপি চৰকাৰৰ এই যে স্বেচ্ছাচাৰিতা, আমি ইয়াৰ প্ৰতিবাদ কৰি আমি থিয় হৈ যাম। আৰু আমি অখিল গগৈ যেতিয়ালৈকে মুক্তি নিদিয়ে আমি আমৰণ আমি প্ৰতিবাদ কৰি যাম আৰু কৰি যাম। আমি ৰাইজক গণতন্ত্ৰ যদি ৰক্ষা নহয় ভাৰতবৰ্ষ কেতিয়াও ৰক্ষা নপৰে। গতিকে গণতন্ত্ৰক ৰক্ষা কৰাৰ স্বাৰ্থত সকলো ধৰ্ম নিৰপেক্ষ সকলো ধৰ্মাৱলম্বী মানুহ ওলাই আহক, ওলাই আহি অখিল গগৈ মুক্তি আজি আপোনাক প্ৰতিপন্ন কৰক। আমি অসমীয়া জাতি তৃতীয় শ্ৰেণী নাগৰিক হৈ জীয়াই থাকিব নিবিচাৰোঁ আৰু বিজেপি চৰকাৰে সেয়াই কৰিব গৈছে আৰু তাৰ বাবে অখিল গগৈক বিনা কাৰণত তেওঁলোকে কাৰাবন্দী কৰি ৰাখিছে। আমি এই কথা কেতিয়াও আমি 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 সহ্য কৰিব নোৱাৰোঁ। অখিল গগৈ মুক্তি দিয়ক, অখিল গগৈ মুক্তি দিয়ক।